মহবিখাৰ অন্তত আকৌ এবাৰ হাইস্কুল টেটৰ বিজ্ঞাপন মুকলি হল। অসম চৰকাৰে যি প্ৰতিশ্ৰুতি দিছিলে যে ডিসেম্বৰ মাহৰ শেষৰ পিনে হাইস্কুল টেটৰ আৰু হায়াৰ সেকেণ্ডাৰী টেটৰ বিজ্ঞাপন মুকলি হ'ব বুলি, আৰু সেই প্ৰতিশ্ৰুতি কিন্তু অসম চৰকাৰে ৰক্ষা কৰিলে আৰু ইতিমধ্যে হাইস্কুলৰ হায়াৰ সেকেণ্ডাৰী টেটৰ বিজ্ঞাপন মুকলি হৈছে। সো মই ভিডিঅটোত আপোনালোকক সকলো ডিটেইলছ জনাম। প্ৰথমে আপোনালোকক হাইস্কুল টেটৰ বিজ্ঞাপন সম্পৰ্কে ইনফৰমেশ্যন দিব বিচাৰিছো যে কিমান কেইটা পদৰ কাৰণে এই বিজ্ঞাপন মুকলি হৈছে আৰু এই পদসমূহৰ বাবে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব, বয়সৰ সময়সীমা কিমান দিয়া আছে, ইয়াতে দৰমহা কিমান লাভ কৰিব আৰু এই পদসমূহৰ বাবে অনলাইন আবেদন কেতিয়াৰ পৰা আৰম্ভ হ'ব, এই সকলো কথাই আলোচনা কৰিম। সো ভিডিঅটো চাই থাকিব। সো বন্ধুসকল, আকৌ ভাল খবৰ লৈ আহিছো। এবাৰ ভাল খবৰটো আহিছে যে অসম চৰকাৰে আকৌ এবাৰ মুকলি কৰিছে হাইস্কুল টেটৰ বিজ্ঞাপন। 255টা ভেকেন্ট পোস্ট পূৰণৰ বাবে এই বিজ্ঞাপন মুকলি কৰা হৈছে। তাৰ ভিতৰত গ্ৰেজুৱেট টিচাৰ আৰ্টস, গ্ৰেজুৱেট টিচাৰ সায়েন্স, গ্ৰেজুৱেট টিচাৰ হিন্দি আৰু গ্ৰেজুৱেট টিচাৰ সংস্কৃত থাকিব। এইখনেই অফিচিয়েল নটিফিকেশ্যন যি আজি প্ৰকাশ পাইছে। ইয়াতে ক্লিয়াৰলি মেনশ্যন কৰা আছে যে 255 ভেকেন্ট পোস্ট পূৰণৰ কাৰণে এই বিজ্ঞাপন মুকলি কৰা হৈছে। যদিও ইয়াতে কোনো ধৰণৰ ডিস্ট্ৰিক্ট ওয়াইজ, সাবজেক্ট ওয়াইজ, মিডিয়াম ওয়াইজ কিন্তু ক্যাটাগৰি ওয়াইজ ভাগ কৰি দিয়া নাই ভ্যাকেন্সি সমূহ, কিন্তু অতি সোনকালে এই পদসমূহৰ ডিভিজন আপোনালোকক জনোৱা হ'ব অফিচিয়েল ওয়েবসাইটৰ জৰিয়তে। আৰু যিটো ইয়াতে মেনশ্যন কৰিছে www.madhyamikasam.gov.in। সো সময়ে আপোনালোকে এই ওয়েবসাইটখন ভিজিট কৰি থাকিব। তাৰপিছত মই আহিছো ডাইৰেক্টলি আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন লৈ। গ্ৰেজুৱেট টিচাৰ আৰ্টছ এণ্ড সায়েন্সৰ ক্ষেত্ৰত কি এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আপোনাৰ? প্ৰথমেতো আপুনি গ্ৰেজুৱেট হ'ব লাগিব আৰ্টছত, নাইবা আপুনি কমাৰ্চত, নহ'লে আপোনাৰ পোষ্ট গ্ৰেজুৱেট থাকিব লাগিব আৰ্টছত বা কমাৰ্চত উইথ 50% মাৰ্কস, লগতে আপোনাৰ বিএড লাগিব। এইটো হ'ল ফাৰ্স্ট কণ্ডিশ্যন। সেকেণ্ড কণ্ডিশ্যন হৈছে যদি আপুনি গ্ৰেজুৱেট টিচাৰ সায়েন্সৰ হয় তেনেহ'লে আপুনি 50% মাৰ্কস লৈ সায়েন্সত গ্ৰেজুৱেট হ'ব লাগিব, নাইবা আপুনি সায়েন্সত পোস্ট গ্ৰেজুয়েট থাকিলেও হব যদি 50% আপোনালোকৰ গ্ৰেজুয়েশনত না থাকে। তাৰ লগতে আপোনাৰ বিএড কম্পালসৰি বিএড লাগিব। থাৰ্ড নম্বৰ কন্ডিশন ইয়াতে দিয়া আছে যদি আপোনাৰ ডিগ্ৰি বা মাস্টাৰ ডিগ্ৰি অডিয়াল মোডত কৰা বা ডিস্টেন্সত কৰা তেনে ক্ষেত্ৰত আপোনাৰ কাৰণে এই পইণ্টটো বহুতে গুৰুত্বপূৰ্ণ। কাৰণ যদি আপুনি কেকে হিন্দিক ইগনো বা আইডলৰ বাহিৰে বেলেগ ইনস্টিটিউটৰ পৰা মাস্টাৰ্স বা গ্ৰেজুৱেচন কমপ্লিট কৰিছে তেনেহলে কিন্তু এলিজিবল নহব। তাৰ উপৰি ফোৰ্থ নম্বৰ কন্ডিশন দিছে যে আপুনি সেকেন্ডাৰী টেট কোৱালিফাই হ'ব লাগিব উইথ 60% মাৰ্কস ফৰ আনৰিজাৰ্ভ আৰু ওবিসি, এমওবিসি, এসসি, এসটিপি, এসটিএইচ আৰু পিডব্লিউডিৰ কাৰণে 55% কিন্তু মাৰ্কস ধৰি দিয়া আছে। নেক্সট আপোনালোকৰ গ্ৰেজুৱেট টিচাৰ হিন্দিৰ কাৰণে পোষ্ট ওলাইছে আৰু ইয়াৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতে দিয়া আছে যে প্ৰবীণ ৰত্ন থাকিব লাগিব আপোনাৰ 50% মাৰ্কস সহ, আৰু তাৰ লগতে আপোনালোকৰ গ্ৰেজুৱেচনত 50% নহলে পোস্ট গ্ৰেজুৱেচনত 50% মাৰ্কস কিন্তু লাগিব। নাইবা আপুনি যদি গ্ৰেজুৱেট উইথ 50% মাৰ্কস, আপুনি যদি 50% মাৰ্কস সহ বিএ পাস কৰিছে বা গ্ৰেজুৱেট হৈছে আৰু তাতে হিন্দি এটা সাবজেক্ট আছিল আৰু হেতু 50% মাৰ্কস পাইছে, নাইবা পোস্ট গ্ৰেজুৱেচনত যদি আপুনি 50% মাৰ্কস সহ পাস কৰিছে আৰু তাতেও আপোনালোকৰ হিন্দি সাবজেক্ট লৈ পাস কৰিছে 50% মাৰ্কস সহ, তেনেহলে আপুনি এলিজিবল হ'ব। দুই নম্বৰ কন্ডিশনত দিয়া আছে বিটি বিএড যদি আপোনাৰ আছে আৰু হিন্দিৰ ক্ষেত্ৰত পৰংগত যদি আপুনি ডিপ্লোমা লৈছে তেনেহলেও কিন্তু আপুনি এলিজিবল হ'ব। তৃতীয় নম্বৰত দিয়া আছে কন্ডিশন ডিস্টেন্সত যদি আপুনি মাস্টাৰ্স বা গ্ৰেজুৱেচন কমপ্লিট কৰিছে সেইটো ইনভ্যালিড বুলি ধৰা হ'ব। আৰু ইয়াতে মেনশন কৰা তিনিটা ইনস্টিটিউশনৰ পৰা যদি আপুনি গ্ৰেজুৱেচন বা মাস্টাৰ্স কৰিছে তেনেহলে আপোনাৰ সাৰ্টিফিকেটখন ভ্যালিড বুলি ধৰা হ'ব। ফোৰ্থ নম্বৰ কন্ডিশন দিয়া আছে আপুনি সেকেন্ডাৰী টেট কোৱালিফাই হ'ব লাগিব উইথ 60% মাৰ্কস ফৰ আনৰিজাৰ্ভ আৰু 50% ফৰ আদাৰ কেটেগৰী। তাৰপিছত সংস্কৃতৰ পোষ্ট ওলাইছে গ্ৰেজুৱেট টিচাৰ সংস্কৃত। ইয়াৰ কাৰণে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব 50% মাৰ্কস ইন শাস্ত্ৰী, লগতে গ্ৰেজুৱেট হ'ব লাগিব 50% মাৰ্কস সহ, নহলে পোস্ট গ্ৰেজুৱেচন কমপ্লিট হ'ব লাগিব 50% মাৰ্কস সহ, নাইবা আপুনি যদি গ্ৰেজুৱেট বা বিএ পাস কৰিছে 50% মাৰ্কস সহ আৰু লগতে আপোনাৰ সংস্কৃত এটা সাবজেক্ট আছিল আৰু যত আপুনি 50% মাৰ্কস লাভ কৰিছিল, বা পোস্ট গ্ৰেজুৱেট আপুনি আৰ্টছত আৰু 50% মাৰ্কস লাভ কৰিছিল সংস্কৃতত, তেনেহলে কিন্তু আপুনি এলিজিবল হ'ব। तार लगते आपुनार बी एड कम्पलसरी बी एड लागिबो 3 नम्बरत हे एकै कथा जे आपुनि अफ कैम्पासर परा हले ए तिनिटा इन्स्टिट्यूशनर बाहिरे आपुनि बेलेगर परा करिले आपुनि एलिजिबल नहबो 4 नम्बरत दिया আছে आपुनि सेकेंडरी टेट पास करा हबो लागिबो आरो 60% मार्क्स हो जदि आपुनि अनरिजर्व और बाकी कैटेगरी कारण 55% मार्क्स। सो नेक्स्ट आपन लोकर बयखर समयसीमा याते दिया আছে जदि आपुनार बयस 18 बसर पर 40 बसर तेनेखले पदमभावे आवेदन करिब पारिबो आरो 40 बसर लके থাকিব ओबीसी एमओबीसी कारणे आरो 45 लके থাকিব एससी एसटीपी एसटीएस ৰ कारणे आरो पीडब्ल्यूडी ৰ कारणे থাকিব 50 ইয়াर्स। আৰু এই পদসমূহৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব আৰু কিমান তাৰিখৰ পৰা অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব তাৰ নটিফিকেশন অতি সোনকালে অফিচিয়েল ওয়েবসাইট যোগে প্ৰদান কৰা হ'ব। সো মই আপোনালোকক এই ভিডিঅটোত এই সকলো কথাই জনালো। सो मैं आपलोक गुरुत्वपूर्ण और भल खबर दिल। सो आपलोके भिडिओ जो भल पासी लाइक एट और आगे एने भिडिओ पारे मोर चेनेल सब्सक्राइब कर थोब। सो धन्यवाद सकोलोके मोर भिडिओ प्रथम पर शेष चुनाव।